ডেকা আকবৰে চিকাৰ কৰি বৰ ভাল পাইছিল চিকাৰলৈ গ'লে সদায় লগত বীৰবলক নিছিল সম্ৰাটৰ এই কাৰ্য বীৰবলে পেটে পেটে ভাল নাপাইছিল কাৰণ অৱসৰৰ বিনোদনৰ বাবে এনেদৰে চিকাৰ কৰিলে অৰণ্যৰ পশু পক্ষী দিনক দিনে কমি যাব কিন্তু এই কথা তেওঁ সম্ৰাটক পোনে পোনে ক'লে সম্ৰাট বিতুষ্ট হ'ব বুলি ভয় কৰিছিল এদিন চিকাৰলৈ যাওঁতে দুয়ো ভাগৰ পলুৱাবলৈ এজোপা গছৰ তলত জিৰাইছিল তেওঁলোকে যিজোপা গছৰ তলত বহিছিল সেই গছজোপাৰ ডালত পৰি দুটা ফেঁচাই কুৰুলিয়াই আছিল এনেহেন লাগিছিল যেন সিহঁতে কথা পাতি আছে তাকে দেখি আকবৰে বীৰবলক সুধিলে বীৰবল তুমিতো পশু পক্ষীৰ মাত বুজি পোৱা কোৱাচোন এই ফেঁচা দুটাই কি কথা পাতি আছে সুবিধা পাই বীৰবলে অতি মনোযোগৰে ফেঁচা দুটাৰ কথোপকথন শুনাৰ ভাও জুৰিলে কিছু পৰ এনেদৰে শুনি থাকি তেওঁ ক'বলৈ ধৰিলে জাহাপনা ফেঁচা দুটা দুখন অৰণ্যৰ ৰজা সিহঁতে দুয়োৰে সন্তানৰ মাজত বিয়া পতাৰ কথা আলোচনা কৰি আছে ৰাজকোঁৱৰৰ পিতাকে সুধিছে যে বন্যসমাজৰ প্ৰচলিত নিয়ম অনুসৰি ৰাজকন্যাৰ লগত এনে চল্লিছখন অৰণ্য দিব পৰা যাবনে য'ত এটাও পশুপক্ষী নাই উত্তৰত ৰাজকইনাৰ পিতাকে ক'লে যে আজিৰ তাৰিখত পঁচিছশ মানহে এনে অৰণ্য দিব পৰা যাব বিচৰা মতে দিবলৈ হ'লে আৰু দুমাহমান অপেক্ষা কৰিব লাগিব হেনো তেতিয়া আকবৰে বীৰবলক সুধিলে পাতৃৰ পিতৃয়ে দুমাহ সময় কিয় বিচাৰিছে ইফালে ফেঁচা দুটাৰ কলৰ বাঢ়ি গৈছে বীৰবলে পুনৰ কাণ ঠিয় কৰি কিছু সময় শুনাৰ পাছত ক'লে চাহাপনা পাতৃৰ পিতৃয়ে কৈছে যদি দুমাহমান সময় অপেক্ষা কৰে তেনেহ'লে চল্লিছখন কিয় পঞ্চাছখনতকৈও অধিক জীৱ জন্তুহীন অৰণ্য দিব পাৰিব আকবৰে আচৰিত হৈ সুধিলে কি কাৰণে সি বাৰু তেনেদৰে বুকু ডাঠি ক'ব পাৰিছে বীৰবলে ক'লে কাৰণ সি অনুমান কৰিছে যে অহা দুমাহ যদি এই হাৰত ক্ষমৰাটে চিকাৰ কৰি থাকে তেনেহ'লে আৰু বিছ ত্ৰিছখন হাবিৰ পশু পক্ষী নিশেষ হ'ব তেতিয়া দৰাপক্ষক পশুপক্ষীহীন অৰণ্য দিবলৈ অসুবিধা নহ'ব বীৰবলৰ কথাখিনি তাৎপৰ্য এইবাৰহে আগবঢ়াই হাৰে হিমজুৱে বুজিলে তেওঁ গমি পিটি চাই উপলব্ধি কৰিলে যে চিকাৰ কৰি থাকিলে অৰণ্যত পশুপক্ষী নাথাকিব সেয়ে বীৰবলক ক'লে আমাৰ আজিৰ অৰণ্য ভ্ৰমণ বৰ ফলপ্ৰসূ হ'ল আৰু ভৱিষ্যতে চিকাৰ কৰা হেঁপাহো মোৰ নাইকিয়া হ'ল গতিকে ব'লা ৰাজপ্ৰসাদলৈ উভতি যাওঁ